আটচবাজি যিহেতু দীপাৱলী আহি আছে আটচবাজিৰ বিষয়ে আজি ভিডিঅ'টো বনাইছোঁ আৰু আতচবাজিৰ বিষয়ত লৈ অসমত বিভিন্ন মত বিভিন্ন প'ষ্ট দিছে বহুতে যে এইবাৰ আমি যিহেতু বোম ফটকা আমি নুফুটাওঁ যিহেতু আমাৰ এজন ঘৰৰ সদস্য আৰু সকলোৰে হৃদয় এজন ব্যক্তি জুবিনদাৰ যিহেতু নাই সেইবাবে সকলোৱে দুখত আছে আৰু জুবিন দাৰ ন্যায়ৰ বাবে সকলোৱে এইবাৰ ফটা ফটকা বোমা বৰ্জন কৰিছে আৰু এই ক্ষেত্ৰত আমাৰ হিমন্ত বিশ্ব শৰ্মা এজন মুখ্যমন্ত্ৰীয়ে কি কৈছে তেওঁ কৈছে যে আমি ফটকা ফুটাম আৰু নহ'লে মই নিজেই কিনি আনিম বৰপেটাৰ উদ্যোগটো বচাবলৈ মই আপোনাক প্ৰশ্ন কৰিছোঁ যদি নিতুমণি দাই ঠিকে কৈছে যে আপোনাৰ যদি পত্নী আপোনাৰ যদি ব্যক্তি আপোনাৰ যদি ঘৰৰ এজন সদস্য যদি মৃত্যু হ'লহেঁতেন আপুনি সেই সাৰ কথা ক'ব পাৰিলেহেঁতেন নে আপুনি কেতিয়াও নোৱাৰে যিহেতু জুবিন দা আপোনাৰ একো নহয় আমি যেনেদৰে শোকত ভাগৰি পৰিছোঁ জুবিন দাৰ কাৰণে জান দিবলৈ সাজু আছে অসমৰ মানুহ তেনে ক্ষেত্ৰত আপুনি কি কথা ক'ব আহিছে গতিকে আপুনি অসমৰ ৰাইজৰ লগত খেলিছে আৰু অসমৰ ৰাইজৰ লগত পলিটিক্স কৰিছে গতিকে সেইটো নচলিব আৰু যদি কৰে ইয়াৰ পৰিস্থিতি কি হ'ব আপুনি নিশ্চয় চাগে গম পাইছে মানুহ এজন ঘৰৰ যদি সদস্য মৃত্যু হ'লে ব'ম ফটকা ফুটায় নে নুফুটাই আপুনি নিজে এবাৰ ভাবি চাব তো ধন্যবাদ জয় জুবিন দা